শ্ৰদ্ধাৰ শিক্ষানুৰাগী ছাত্ৰ ছাত্ৰীসকল অনলাইন গণিত সমাধান চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ লগতে সকলোৰে সহযোগিতা বিচাৰি মই আজি আৰম্ভ কৰিব গৈ আছোঁ ইতিমধ্যে ধুবুৰী ডিষ্ট্ৰিক্টত হৈ যোৱা প্ৰি বৰ্ড একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ গণিতৰ প্ৰশ্ন কাকতখনৰ পৰা মই ওৱান মূল্যাংকৰ বিছটা প্ৰশ্ন আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে বিতংভাৱে আলোচনা কৰিব গৈ আছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে মোৰ আজিৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'ব গতিকে আহকচোন বন্ধুসকল আমি প্ৰথম প্ৰশ্নটো আজি এই ভিডিঅ'টোৰ জৰিয়তে আমি যিহেতু আলোচনা কৰিব গৈ আছোঁ গতিকে আজিৰ প্ৰথম প্ৰশ্নটো হ'ল নাম্বাৰ ওৱান শুদ্ধ উত্তৰ বাছি উলিওৱা ওৱান নাম্বাৰ কুৱেশ্যনটো দিয়া হৈছে পৰিময় সংখ্যা ওৱান থ্ৰী ওৱান বাই টু টু ত্ৰিপৰ ফ'ৰ ইণ্টু ফাইভ টু ত্ৰিপ'ৰ থ্ৰি দশমিক প্ৰসাৰণ তলৰ কোনটো দশমিক স্থানৰ পিছত শেক হ'ব ইয়াত অপশ্যন এ বি চি ডি দিয়া আছে ইয়াত আমি লক্ষ্য কৰিম যিহেতু ইয়াত এটা পৰিমাণ সংখ্যা দিয়া আছে আৰু পৰিমাণ সংখ্যাটো হ'ল ওৱান থ্ৰী ওৱান বাই টু টু থ্ৰী ফ'ৰ ফ'ৰ ইন্টু ফাইভ টু ত্ৰিপ'ৰ থ্ৰী যিহেতু তলত হৰ লক্ষ্য কৰিব ইয়াত হৰ যিহেতু টু টু থ্ৰী ফ'ৰ ফ'ৰ আছে অৰ্থাৎ হায়েষ্ট পাৱাৰ ইয়াত ফ'ৰ আছে আৰু ফাইভৰ ওপৰত কিমান আছে থ্ৰী আছে যিহেতু হায়েষ্ট পাৱাৰ ফ'ৰ গতিকে মনত ৰাখিব ইয়াৰ দশমিক প্ৰসাৰণটো কিমান হ'ব চাৰি ঘৰ পিছতহে ইয়াৰ দশমিক স্থানৰ প্ৰসাৰণটো হ'ব অৰ্থাৎ অপশ্যন বি টুৱে হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ আহিছোঁ আমি দুই নম্বৰ কুৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকৈ অতি বৃহৎ সংখ্যা বা অতি ক্ষুদ্ৰ সংখ্যাৰ প্ৰামাণিক ৰূপটো হ'ল কে ইন টু টেন টু ডি পৰ এম য'ত এম এটা অখণ্ড সংখ্যা আৰু অপশ্যন এ বি চি ডি ইয়াতো দিয়া আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে এই প্ৰশ্নটো দিয়া হৈছিলে ৰিভিজনৰ পৰা গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সদায় মনত ৰাখিব ইয়াত কে লেছ দেন টেন গেটাৰ ইকুৱেল কি দিয়া হৈছে ওৱান অৰ্থাৎ কেৰ মানটো কি হ'ব দহতকৈ সৰু নাইবা ওৱান আৰু অনতকৈ কি হ'ব সদায় ডাঙৰ হ'ব এইবাৰ আহিছোঁ তিনি নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া হৈছে তলৰ কোণটো পূৰ্ণ ঘন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কিয়নো ইয়াত এই চি অপশ্যনটোৱে ইয়াত দিয়া হৈছে যিহেতু থ্ৰী ফ'ৰ থ্ৰী অৰ্থাৎ এইটো যদি আমি ছেভেন কিপ কৰোঁ অৰ্থাৎ তিনিটা ছেভেন গুণ কৰিলে আমি কি পাম থ্ৰী ফ'ৰ থ্ৰী সেইকাৰণে অপশ্যন চিটোৱে হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ মই আগবাঢ়িছোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছিলে তলত দিয়া সংখ্যাকেইটাৰ মাজত কোনটো পৰিমাণ এইটো ভেৰি চিম্পুল প্ৰশ্ন দিয়া হৈছিলে অপশ্যন এ বি চি ডি দিয়া আছিলে ইয়াত যিহেতু আমাক কোৱা হৈছে কোনটো পৰিমেয় সংখ্যা অৰ্থাৎ এই গোটেইকেইটা অপশ্যনৰ ভিতৰত দেখা যায় অপশ্যন ডি টি হ'ব ইয়াৰ কাৰেক্ট আনচাৰ কিয়নো ৰুট নাইন যিহেতু দিয়া আছে ৰুট নাইনৰ বৰ্গমল আমি জানো কিমান হ'ব থ্ৰী হ'ব অৰ্থাৎ থ্ৰীটো হ'ল এটা পৰিমায় সংখ্যা এইবাৰ আমি আহিছোঁ ফাইভ নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে এছ স্কুৱাৰ মাইনাছ থ্ৰী বহুপত্ৰৰ শূন্য দুটাৰ সমষ্টি অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে যিহেতু এটা বহুপথ দিয়া আছে আৰু বহুপত্ৰৰ কি আছে ইয়াত শূন্য দুটাৰ সমষ্টি লাগে আমি জানো শূন্য দুটাৰ সমষ্টি সদায় ফৰ্মটো হ'ল মাইনাছ ইয়াত বি বাই এ ইয়াত যিহেতু মাইনাছ বিৰ ঠাইত ইয়াত দিয়া নাই বি অপশ্যনটো আমাৰ নাই গতিকে ইয়াত বি যিহেতু নাই গতিকে এইটো জিৰ' হ'ব অৰ্থাৎ জিৰ' বাই কি হ'ব ইয়াত এছ স্কুৱেৰ সহায়টো কিমান দি আছে ওৱান অৰ্থাৎ ওৱানটোৱে হ'ল আমাৰ এ অৰ্থাৎ জিৰ' বাই ইয়াত কি হ'ব ওৱান জিৰ' বাই ওৱান মানে আল্টিমেটলি ৰেজাল্ট কি হ'ব জিৰ' গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইবাৰ মই আগবাঢ়িছোঁ ছিক্স নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া হৈছিলে যদি থ্ৰী এছ স্কুৱেৰ মাইনাছ ফাইভ এক্স প্লাছ টু বহুপত্ৰৰ শূন্য দুটা আলফা আৰু বিটা হয় তেন্তে আলফা প্লাছ বিটা মাইনাছ আলফা বিটাৰ মান হ'ব অপশ্যন এ হ'ব নে বি হ'ব নে চি হ'ব নে ডি হ'ব ইয়াত যিহেতু এটা বহুপদ দি আছে আৰু বহুপদ দুটাৰ শূন্য আমাক দি আছে আলফা আৰু বিটা আমি জানো যিকোনো এটা বহুপদৰ অৰ্থাৎ দীঘাতযুক্ত যদি বহুপদটো হয় তেনেহ'লে তাৰ শূন্য দুটাৰ সমষ্টি অৰ্থাৎ ইয়াত আলফা প্লাছ বিটা ইকুৱেল কি হয় আমি ফৰ্মুলটো আমি জানো মাইনাছ বি বাই এ হয় আকৌ আলফা বিটাৰ ফৰ্মুলটো আমি জানো আলফা বিটা অৰ্থাৎ গুণফল বা পুৰণফলৰ সূত্ৰটো জানো চি বাই এ অৰ্থাৎ ইয়াত আমি যদি বি ৰ মানটো ইয়াত বহাই দিওঁ বহুপত্ৰত বিৰ ঠাইত কি আছে মাইনাছ ফাইভ আছে গতিকে ইয়াত মাইনাছ আমি ফাইভ লিখিলোঁ বাই তলত এ এৰ মানটো কিমান দি আছে থ্ৰী একেদৰে ইয়াত চি বাই এ আছে গতিকে চিৰ মানটো ইয়াত কিমান দি আছে টু দি আছে আৰু এৰ মান কিমান থ্ৰী এইটো কিমান হয় ফাইভ বাই থ্ৰী এতিয়া যদি আমি ইয়াত বহাই দিওঁ মানটো ইয়াত যিহেতু আলফা প্লাছ বিটা আছে অৰ্থাৎ আলফা প্লাছ বিটাৰ ঠাইত যদি আমি ফাইভ বাই থ্ৰী লিখোঁ মাইনাছ আলফা বিটা আছে আলফা বিটাৰ ঠাইত যদি টু বাই থ্ৰী এনেকৈ লিখা হয় তেনেহ'লে থ্ৰী আৰু থ্ৰীৰ এলচিয়াম যদি লওঁ থ্ৰীয়ে হ'ব ওপৰত ফাইভ মাইনাছ কি হ'ব টু হ'ব অৰ্থাৎ ফাইভৰ পৰা টু বিয়োগ কৰিলে থ্ৰী থ্ৰী বাই থ্ৰী ইকুৱেল কিমান হয় ওৱান হয় গতিকে ওৱান ক'ত আছে অপশ্যন ডিত আছে সেইকাৰণে ডি অপশ্যনটোৱে হ'ব ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই ছেভেন নম্বৰ কুৱেশ্যনটো লৈছোঁ এইটো এনেকুৱা দিয়া হৈছিলে যদি এ ৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ওৱান ইকুৱেল জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইউকুল জিৰ' সমীকৰণ জোৰৰ অদ্বিতীয় সমাধান থাকে তেনেহ'লে অপশ্যন এ বি চি ডি চাইড অপশ্যন দি আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে আমি জানো যে যদি দুটা চলকযুক্ত ৰৈক্ষিক সমীকৰণ এযোৰ হয় তেনেহ'লে অদ্বিতীয় সমাধান থকাৰ চৰ্তটো এনেকুৱা আছিলে এ ওৱান বাই এ টু ডাজনিকেল কি আছিলে বি ওৱান বাই বি টু ঠিক ইয়াৰ পৰা যদি আমি বজ্ৰগুণ কৰি দিওঁ এনেকৈ বজ্ৰগুণ কৰিলেও হয় এনেকৈ কৰিলেও হয় অৰ্থাৎ এনেকৈ যদি ডাইৰেক্ট কৰি দিওঁ তেনেহ'লে কি হ'ব এ টু বি ওৱান ডাজনিকেল কি হ'ব ইয়াত এ ওৱান বি টু অৰ্থাৎ এই অপশ্যনটো ক'ত আছে ইয়াত দেখা যায় এ টু বি ওৱান এইটো বি ওৱান অপশ্যন বিত আছে আৰু এ ওৱান বি টু এ ওৱান বি টু গতিকে আমাৰ অপশ্যন বিটোৱে হ'ল কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ এইট নম্বৰ কুৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকুৱা দুটা চলকত এটা ৰৈক্ষিক সমীকৰণৰ জেমেটিক প্ৰদৰ্শনটো হ'ল এটা সৰলৰেখা হ'ব নে বৃত্ত হ'ব নে অধিবৃত্ত হ'ব নে অপৰৰ এটাও নহয় অৰ্থাৎ যিহেতু ইয়াত কোৱা হৈছে এটা ৰখিক সমীকৰণ অৰ্থাৎ দুটা চলকত দুটা চলকযুক্ত যিকোনো এটা ৰৈক্ষিক সমীকৰণৰ সমাধানটো অৰ্থাৎ তাৰ জেমেটিক যিটো প্ৰদৰ্শন সেইটো কি হয় সদায় এডাল সৰল দেখা হয় সেইকাৰণে অপশ্যন এটোৱে হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ নাইন নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে যদি এছ স্কুৱাৰ মাইনাছ ফাইভ এক্স প্লাছ টু কে ইকুৱেল জিৰ' সমীকৰণৰ এটা মূল টু হয় তেন্তে কেৰ মান হ'ব অপশ্যন এ হ'ব নে বি হ'ব নে চি হ'ব নে ডি হ'ব গতিকে ইয়াত যিহেতু এটা মূল দিয়াই আছে সেইকাৰণে যদি আমি ইয়াত অপশ্যন ইয়াত যদি আমি বঢ়াই দিওঁ অৰ্থাৎ এক্সৰ মানটো যদি আমি টু বঢ়াই দিওঁ তেনেহ'লে টু স্কুৱাৰ হ'ব অৰ্থাৎ দুই দুগুণ কিমান হ'ব চাৰি ইয়াত এক্সৰ মান যদি বঢ়াই দিওঁ তেনেহ'লে কিমান হ'ব পাঁচ দুগুণ কিমান হ'ব দহ অৰ্থাৎ মাইনাছ টেনৰ পৰা যদি আমি চাৰি বিয়োগ কৰোঁ তেনেহ'লে ইয়াত কি থাকিব মাইনাছ ছিক্স থাকিব মাইনাছ ছিক্স যদি সফাৰি লৈ যাওঁ তেনেহ'লে আকৌ কি হ'ব প্লাছ ছিক্স হ'ব আকৌ টু গৈ হৰণ হ'ব টুৰে হৰণ কৰিলে দুই তিনিগুণ কিমান হ'ব ছয় হ'ব অৰ্থাৎ অপশ্যন এটোৱে হ'ব ইয়াৰ কাৰেক্ট আনচাৰ কাৰণ যিহেতু দুই তিনিগুণ ছয় অৰ্থাৎ ইয়াৰ কেৰ মানটো কিমান ওলাব থ্ৰী ওলাব এইবাৰ মই আগবাঢ়িছোঁ টেন নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া আছে যদি এ কমা বি কমা চি পথ তিনিটা এ পিত থাকে তেন্তে বিৰ মান হ'ব এ পিত থাকে মানে সমান্তৰ অগতিত যদি থাকে তেন্তে বিৰ মান কিমান হ'ব অপশ্যন এ বি চি ডি ইয়াৰ পৰা কোনটো শুদ্ধ উত্তৰ আমি নিৰ্ণয় কৰিম যিহেতু ইয়াত বি কোৱা হয় এ আৰু চিৰ সমান্তৰ মাধ্য সেইকাৰণে মনত ৰাখিব এ প্লাছ চি বাই টু যিহেতু সমান্তৰ মাধ্য গতিকে অপশ্যন বি টিয়ে হ'ব ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ এঘাৰ নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে তলৰ কোনটো অ শুদ্ধ অৰ্থাৎ অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ পৰা অশুদ্ধ কোনটো সেইটো আমাক বাছি উলিয়াব লাগে গতিকে প্ৰথমটো হ'ল আমাৰ সকলো বৃত্তই সদৃশ এইটো শুদ্ধই আছে অপশ্যন বিত দি আছে সকলো বৰ্গই সদৃশ এইটোও শুদ্ধ আছে অপশ্যন চিত দি আছে সকলো সমবাহু ত্ৰিভুজ সদৃশ এইটো শুদ্ধ আছে তেনেহ'লে অপশ্যন ডিটোৱে হ'ব আমাৰ কাৰেক্ট আনচাৰ কিয়নো ইয়াত দি আছে সকলো সমতিবাহু ত্ৰিভুজ সদৃশ অৰ্থাৎ সকলো সমতিবাহু ত্ৰিভুজ সদৃশ নহয় এইটোৱে হ'ল আমাৰ অশুদ্ধ গতিকে এইবাৰ আমি আগবাঢ়িছোঁ টুৱেল্ভ নম্বৰ কুৱেশ্যনটো লয় এইটো দিয়া আছে এ বি চি আৰু পি কিউ আৰ দুটা সদৃশ ত্ৰিভুজ এংগেল এ এইটি ডিগ্ৰী আৰু এংগেল কিউ ফৰ্টি ফাইভ ডিগ্ৰী তেন্তে এংগেল চিৰ মান হ'ব অপশ্যন এ হ'বনে বি হ'বনে চি হ'বনে ডি হ'ব গতিকে আহকচোন বন্ধুসকল মই প্ৰথমতে এনেকৈ যদি এ বি চি এটা ত্ৰিভুজ এনেকৈ যদি আঁকি লওঁ যিটো সাদৃশ ত্ৰিভুজ বুলি কোৱা হৈছে আৰু এটা আছে পি কিউ আৰ অৰ্থাৎ ইয়াত অপশ্যন এ দি আছে ফিফটি ফাইভ ডিগ্ৰী আমি প্ৰথমতে ইয়াৰ পৰা আমি এংগেল এ টো কিমান লিখি লৈছোঁ ইয়াত এংগেল এ দি আছে কিমান এইট্টি ডিগ্ৰী আৰু ইয়াত পি কিউ আৰ ত্ৰিভুজটোত এংগেল কিউ কিমান দি আছে ফৰ্টি ফাইভ ডিগ্ৰী অৰ্থাৎ যিহেতু ত্ৰিভুজ দুটা সদৃশ অৰ্থাৎ এ বি চি আৰু পি কিউ আৰ এই ত্ৰিভুজ দুটা যিহেতু সদৃশ গতিকে এংগেল এৰ সমান কিমান হ'ব এংগেল পি আকৌ এংগেল বিৰ সমান কি হ'ব এংগেল কিউ গতিকে ইয়াত যিহেতু এংগেল চি লাগে সেইকাৰণে আমি এটা কাম কৰি দিওঁ ইয়াত এংগেল এ ইকুৱেল এংগেল পি ইকুৱেল কিমান ডিগ্ৰী এইট্টি ডিগ্ৰী আকৌ এংগেল বি ইকুৱেল এংগেল কিউ কিমান ডিগ্ৰী আছে ফ'ৰ্টি ফাইভ ডিগ্ৰী যিহেতু ইয়াত বিৰ সমান ফৰ্টি ফাইভ ডিগ্ৰী অৰ্থাৎ আমি জানো এটা ত্ৰিভুজৰ তিনিওটা কোনো সমষ্টি কিমান ওৱান এইট্টি ডিগ্ৰী অৰ্থাৎ ইয়াত এ কোণৰ মান যিহেতু এইট্টি ডিগ্ৰী দি আছে আকৌ বি কোণৰ মানটো ইয়াৰ পৰা কি লিখা যায় ফ'ৰ্টি ফাইভ ডিগ্ৰী এই দুটা যদি আমি যোগ কৰি দিওঁ তেনেহ'লে কিমান হয় ফাইভ আঠ চাৰি কিমান হয় বাৰ অৰ্থাৎ ওৱান টু ফাইভ ডিগ্ৰী হ'ল এ কোণ আৰু বি কোণৰ সমষ্টি যিহেতু চি কোণ নিৰ্ণয় কৰিব লাগে গতিকে ওৱান এইট্টি ডিগ্ৰীৰ পৰা যদি আমি ওৱান টু ফাইভ ডিগ্ৰী বিয়োগ কৰি দিওঁ তেতিয়াহ'লে কিমান ওলায় এক ধাৰ কৰি ল'লে দহ হ'ব দহৰ পৰা পাঁচ গ'লে পাঁচ আকৌ ইয়াত থাকিলে হাত হাতৰ পৰা যদি আমি দুই বাদ দিওঁ তেনেহ'লে কিমান থাকে পাঁচ অৰ্থাৎ ফিফটি ফাইভ ডিগ্ৰী একৰ পৰা এক গ'লে যিহেতু শূন্য হ'ব অৰ্থাৎ ফিফটি ফাইভ ডিগ্ৰী হ'ব এইটো ক'ত আছে অপশ্যন এত আছে সেইকাৰণে এ অপশ্যনটো হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ তেৰ নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া আছে মাইনাছ ওৱান কমা জিৰ' আৰু ওৱান কমা জিৰ' এই বিন্দু দুটাৰ মাজৰ দূৰত্ব হ'ল অপশ্যন এ হ'বনে বি হ'বনে চি হ'বনে অপশ্যন ডি হ'ব যিহেতু ইয়াত আমি প্ৰথম বিন্দুটো যদি ইয়াতে এক্স ওৱান এইটো ৱাই ওৱান লিখি লওঁ আকৌ এইটো এক্স টু এইটো ৱাই টু লিখি লওঁ তেনেহ'লে আমি জানো যিকোনো দুটা বিন্দুৰ মাজৰ দূৰত্বৰ ফৰ্মুলাটো হ'ল এনেকুৱা ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হল স্কুৱেৰ প্লাছ ওৱাই টু মাইনাছ ৱাই ওৱান হল স্কোৱেৰ এই ফৰ্মুলাত বঢ়াই দিলে আমাৰ ৰেজাল্টটো আহি যাব অট'মেটিকলি ইয়াত যিটো এক্স টু আছে এক্স টু ইয়াত কিমান আছে ওৱান আগতে ওৱান লিখিলোঁ মাইনাছ এইটো ফৰ্মুলা মাইনাছ লিখিলোঁ আকৌ এক্স ওৱান এক্স ওৱান কিমান দি আছে মাইনাছ ওৱান সেইকাৰণে ইয়াত মাইনাছ ওৱান লিখিলোঁ ছেকেণ্ড ফাৰ্গ্ৰেড দি হ'ল স্কোৱাৰ দিলোঁ প্লাছ ওৱাই টু মাইনাছ ৱাই ওৱান অৰ্থাৎ ইয়াত ৱাই টু কিমান আছে জিৰ' আৰু ৱাই ওৱান কিমান আছে জিৰ' অৰ্থাৎ ইয়াত জিৰ' মাইনাছ জিৰ' জিৰ' মাইনাছ জিৰ' হল স্কোৱাৰ লিখিলোঁ এতিয়া ইয়াত দেখা যায় ওৱান এইটো মাইনাছ মানে কি হয় প্লাছ ওৱান হল স্কুৱেৰ আকৌ ইয়াত প্লাছ কি হ'ব এইটো জিৰয়ে হ'ব অট'মেটিকলি গোটেইখিনি এতিয়া ৰুট অভাৰ ওৱান প্লাছ ওৱান হ'ল স্কুৱেৰ আছে অৰ্থাৎ যোগ কৰিলে কিমান হ'ব টু হ'ব টু স্কুৱেৰ কৰিলে কিমান আহিব ফ'ৰ আহিব আকৌ ফ'ৰৰ বৰ্গমূল কিমান হ'ব তেনেহ'লে দুই হ'ব গতিকে দুই ক'ত আছে অপশ্যন বিত আছে সেইকাৰণে বি অপশ্যনটো হ'ল ইয়াৰ শুদ্ধ উত্তৰ বন্ধুসকল এইবাৰ মই চৈধ্য নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ তেওঁলোকে দিয়া আছিলে টু কমা ফাইভ আৰু ফ'ৰ কমা মাইনাছ ফাইভ সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দুৰ স্থানাংক হ'ল অপশ্যন এ বি চি ডি চাৰিটা অপশ্যন দি আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে আমি জানো যিকোনো দুটা বিন্দুৰ মধ্য বিন্দুৰ স্থানাংকৰ ফৰ্মুলাটো হ'ল এনেকুৱা ধৰণৰ এক্স ওৱান প্লাছ এক্স টু বাই টু কমা ৱাই ওৱান প্লাছ ৱাই টু বাই টু এইটো হ'ল যিকোনো দুটা বিন্দুৰ মাজৰ অৰ্থাৎ মধ্য বিন্দুৰ স্থানাংক নিৰ্ণয় কৰা ফৰ্মুলা গতিকে ইয়াত দুটা বিন্দু যিহেতু দি আছে প্ৰথম বিন্দুটো যদি এনেকৈ এক্স ওৱান আৰু দ্বিতীয় বিন্দুটো ৱাই ওৱান ঠিক একেদৰে এক্স ইয়াত এক্স টু ৱাই টু লিখি লওঁ তেনেহ'লে আমি এই ফৰ্মুলাত যদি বহাই দিওঁ প্ৰথমতে কি দি আছে এক্স ওৱান প্লাছ এক্স টু আছে অৰ্থাৎ ইয়াত দুই আৰু কিমান আছে চাৰি আছে দুই আৰু চাৰি যোগ কৰিলে কিমান হ'ব ছয় ছয়ক আকৌ টুৰে যদি আমি হৰণ কৰোঁ তেনেহ'লে কিমান আহিব থ্ৰী একেদৰে ৱাই ওৱান প্লাছ ৱাই টু বাই টু আছে ইয়াত ৱাই ওৱান কিমান আছে ফাইভ আৰু ৱাই টু কিমান আছে মাইনাছ ফাইভ অৰ্থাৎ তাত যদি বহাই দিওঁ ৱাই ওৱান কিমান প্লাছ ফাইভ আৰু প্লাছ ৱাই টু কিমান আছে ইয়াত মাইনাছ ফাইভ অৰ্থাৎ ইয়াত ফাইভ আৰু ফাইভ বিয়োগ হ'ব বিয়োগ হৈ পেলাই জিৰ' হ'ব জিৰ' বাই কি হ'ব টু হ'ব অৰ্থাৎ ৰেজাল্টটো কিমান আহিব জিৰ' আহিব অৰ্থাৎ যিকোনো দুটা বিন্দুৰ মধ্য বিন্দুৰ আমাৰ স্থানাংকটো হ'ল থ্ৰী কমা জিৰ' অৰ্থাৎ থ্ৰি কমা জিৰ' ক'ত আছে অপশ্যন চিত আছে সেইকাৰণে চি অপশ্যনটোৱে হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ পোন্ধৰ নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া আছে নাইন টেন স্কোয়াৰ এ মাইনাছ নাইন ছেক স্কোৰ এৰ মান হ'ল অপশ্যন এ হ'ব নে বি হ'ব নে চি হ'ব নে ডি হ'ব আমি জানো চেক আৰু টেন লৈ যিকোনো ছেক আৰু টেন লৈ ৰিলেশ্যন ইয়াৰ এটা আছে সেই ৰিলেশ্যনটো হ'ল এনেকুৱা ধৰণৰ ছেক স্কোৱেৰ থিটা মাইনাছ টেন স্কোৰ থিটা ইকুৱেল কি আছিলে ওৱান এইটো আছিলে চেক আৰু টেনৰ ৰিলেশ্যন ইয়াত যিহেতু চেকটো আগত আছে আৰু ইয়াত কি দি আছে টেন আগত দি আছে সেইকাৰণে আমি ইয়াৰ পৰা যদি মাইনাছ নাইন এটা কমন লওঁ তেনেহ'লে ভিতৰত কি থাকিব চেক স্কোৰ এ মাইনাছ টেন স্কোয়াৰ এ অৰ্থাৎ আমি চেক স্কোৰে মাইনাছ টেন স্কোৰে ঠাইত কি লিখিম ওৱান লিখিম অৰ্থাৎ মাইনাছ নাইন ইন্টু কি হ'ব ওৱান মাইনাছ নাইন ইন্টু ওৱান মানে কি হ'ব ৰেজাল্টটো মাইনাছ নাইনে হ'ব গতিকে অপশ্যন বিটোৱে হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আগবাঢ়িছোঁ ষোল্ল নম্বৰ কোচ্চনটোলৈ এইটো এনেকুৱা দিয়া আছিলে আৰ ব্যাসাৰ্দযুক্ত বিত্তৰ পৰিধি আৰু ইয়াৰ ব্যাসৰ অনুপাত হ'ল অপশ্যন এ বি চি ডি দি আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে যিহেতু ইয়াত বিত্তটোৰ ব্যাসাৰ্দ কিমান দি আছে আৰ আমি জানো আৰ ব্যাসাৰ্দযুক্ত বিত্তটাৰ পৰিধিটো হ'ল টইচ পাই আৰ আকৌ ব্যস হ'ল ব্যাসৰ মানটো কি লিখা যায় টইচ আৰ গতিকে ইয়াৰ পৰা আমি আৰ আৰ কেঞ্চেল কৰিব পাৰি টু টু কেঞ্চেল কৰিব পাৰি অৰ্থাৎ কি থাকিব ইয়াত পাই বাই ইয়াত ওৱান থাকিব অৰ্থাৎ আমি কি লিখিব পাৰিম পাই ইচ টু কি লিখিম ওৱান অৰ্থাৎ পাই ইচ টু ওৱান ক'ত আছে অপশ্যন ডিত আছে সেইকাৰণে ডি অপশ্যনটো হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ আমি আগবাঢ়িছোঁ সোতৰ নম্বৰ কুৱেশ্যনটো লৈ এইটো কেনেকুৱা দি আছে যদি এটা বৃত্তৰ পৰিধি আৰু কালি সাংখ্যকভাৱে যদি সমান হয় তেন্তে বৃত্তটোৰ বেক হ'ব অপশ্যন এ হ'ব নে বি হ'ব নে চি হ'ব নে ডি হ'ব যিহেতু ইয়াত যদি আমি বিত্তটোৰ ব্যাসাৰ্ধ আৰ ধৰি লওঁ তেনেহ'লে বিত্তটোৰ পৰিধি কিমান হ'ব টই স্পাই আৰ আকৌ যিহেতু কৈছে ইয়াৰ কালিটো সাংখ্যভাৱে সমান অৰ্থাৎ পৰিধি আৰু কালি সাংখ্যভাৱে সমান আমি জানো আৰ ব্যাসাৰ্ধ যুক্ত বিত্তৰ কালিৰ ফৰ্মুলাটো হ'ল পাই আৰ স্কুৱাৰ অৰ্থাৎ দ হ'বলৰ পৰা পাই পাই কেঞ্চেল কৰি দিলোঁ তাৰপিছত আকৌ ইয়াত থাকিল টু আৰ ইকুৱেল কি থাকিল আৰ স্কোয়াৰ আকৌ আৰ স্কোয়াৰে যদি হৰণ কৰি দিয়ে তেনেহ'লে টু ইকুৱেল কিমান হ'ব আৰ অৰ্থাৎ ইয়াৰ পৰা দেখা যায় আৰ ইকুৱেল কিমান হ'ব টু তাৰমানে ব্যাসাৰ্ধ কিমান হ'ব দুই একক কিন্তু যিহেতু প্ৰশ্নটোত কি দি আছে ব্য গতিকে এই ব্যাৰ্ধ দুই গুণক কি ক'ম আমি ব্য অৰ্থাৎ ইয়াত টু আৰ ইকুৱেল কি লিখিব পাৰি দুই দ্বিগুণ চাৰি অৰ্থাৎ কিমান হ'ব ব্য কিমান হ'ব চাৰি একক চাৰি একক ক'ত আছে অপশ্যন চিত আছে সেইকাৰণে চি অপশ্যনটো হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ মই আঠৰ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা দিয়া আছিলে যদি কোনো এক তথ্যৰ মধ্যমা আৰু মাধ্য ক্ৰমে ছিক্স আৰু ফাইভ হয় তেন্তে তথ্যটোৰ বহুলোক হ'ব অপশ্যন এ বি চি ডি দিয়ে আছে চাৰিটা অপশ্যন ইয়াৰ পৰা শুদ্ধ উত্তৰ নিৰ্ণয় কৰিব লাগে আমি জানো এটা ফৰ্মুলা এনেকুৱা ধৰণৰ বহুলক সমান কি লিখা যায় থ্ৰী মধ্যমা মাইনাছ কি লিখা যায় টু মাধ্য এইটো হ'ল বহুলক নিৰ্ণয় কৰা ফৰ্মুলা ইয়াত থ্ৰী ইণ্টু মধ্যমাটো ইয়াত কিমান দি আছে ইয়াত ছিক্স মাইনাছ টু ইনটু মাধ্য কিমান দি আছে ফাইভ অৰ্থাৎ তিনি ছয় গুণ কিমান হ'ব ওঠৰ মাইনাছ ইয়াত পাঁচ দুই গুণ কিমান হ'ব দহ অৰ্থাৎ ওঠৰৰ পৰা যদি দহ বাদ দিওঁ কিমান হ'ব এইট এইট ক'ত আছে অপশ্যন এইট আছে সেইকাৰণে এই অপশ্যনটোৱে হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ মই আগবাঢ়িছোঁ ঊনৈছ নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে দুটা গোলকৰ আইতনৰ অনুপাত এশ পঁচিছ ইছ টু এইট সিহঁতৰ পৃষ্ঠকালীৰ অনুপাত হ'ব অপশ্যন এ নে বি নে চি নে ডি যিহেতু ইয়াত দুটা গোলকৰ আয়তনৰ অনুপাত দিয়া আছে ওৱান টুৱেণ্টি ফাইভ ইজ টু এইট অৰ্থাৎ আমি জানো গোলকৰ আয়তনৰ ফৰ্মুলাটো হ'ল ফ'ৰ বাই থ্ৰী এনেকৈ ফ'ৰ বাই থ্ৰী পাই আৰ কিব ইয়াত যিহেতু দুটা গোলক দিয়া হৈছে গতিকে ইয়াত এটা যদি আৰ ওৱান আৰু এটা আৰ টু ধৰোঁ তেনেহ'লে ফ'ৰ বাই থ্ৰী পাই আৰ ওৱান কিউব বাই ইয়াত তলত কি লিখিব পাৰিম এনেকৈ আকৌ ফ'ৰ বাই থ্ৰী পাই আৰ টু কিব এনেকৈ লিখিব পাৰি এতিয়া যদি ফ'ৰ বাই থ্ৰী পাই ফ'ৰ বাই থ্ৰী পাই যদি এনেকৈ আমি কেঞ্চেল কৰোঁ বাকী আৰ ওৱান কিউব বাই আৰ টু কিউপ হ'ব অৰ্থাৎ ইয়াত যিহেতু দি আছে ওৱান টুৱেণ্টি ফাইভ ইজ টু এইট অৰ্থাৎ এইটোৱে হ'ব ফাইভ কিউব ফাইভ কিউপ মানে কিমান হয় ওৱান টুৱেণ্টি ফাইভ আকৌ এইট কিপ মানে কি লিখা যায় চৰি এইট মানে কি লিখা যায় টু কিপ অৰ্থাৎ ফাইভ কিউব বাই কি হ'ব টু কিপ অৰ্থাৎ ইয়াৰ পৰা বুজা গ'ল এটা গোলকৰ বেষাৰ্দ কিমান ফাইভ আনটো গোলকৰ বেষাৰ্দ কিমান টু আকৌ আমি জানো গোলকৰ পৃষ্ঠকালীৰ ফৰ্মুলাটো হ'ল এনেকুৱা ধৰণৰ যিহেতু দুটা গোলক দি আছে গতিকে ফ'ৰ পাই আৰ অন স্কোয়াৰ বাই ফ'ৰ পাই ইয়াত কি লিখিব পাৰি আৰ টু স্কোৱাৰ অৰ্থাৎ ফ'ৰ পাই ফ'ৰ পাই যদি কেঞ্চেল কৰি দিওঁ তেহ'লে ইয়াত থাকিল আৰ স্কোৱাৰ স্কোয়াৰ বাই আৰ টু স্কোয়াৰ অৰ্থাৎ আৰ অন স্কোয়াৰ বাই আৰ টু স্কোৰ যেতিয়া হ'ব অৰ্থাৎ ইয়াত ব্যটো যদি ইয়াত যদি ফাইভ হয় তেনেহ'লে ফাইভ স্কোৰ হ'ব আৰু ইয়াত যদি ব্যাসাৰ্দ টু হয় তেনেহ'লে টু স্কোৰ হ'ব অৰ্থাৎ ফাইভ স্কেৱেৰ মানে কিমান হ'ব পাঁচ পাঁচ গুণ পঁচিছ আকৌ টু স্কেৱেৰ মানে কিমান হ'ব দুই দুগুণ চাৰি অৰ্থাৎ টুৱেণ্টি ফাইভ ইজ টু কি হ'ব ফ'ৰ তেনেহ'লে টুৱেণ্টি ফাইভ ইজ টু ফ'ৰ ক'ত আছে অপশ্যন চিত আছে অৰ্থাৎ চি অপশ্যনটো হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ মই আগবাঢ়িছোঁ শেষৰ টুৱেণ্টি নম্বৰ কুৱেশ্যনটো লৈ এইটো এনেকুৱা দিয়া আছিলে এটা লুডুকুটি এবাৰ মাৰি পঠিয়ালে মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা হ'ব অপশ্যন এ বি চি ডি দিয়ে আছে ইয়াৰ শুদ্ধটোত আমাক নিৰ্ণয় কৰিব লাগে আমি জানো লুডুগুটি এটা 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 যদি মাৰি পঠিয়াওঁ তেনেহ'লে ইয়াত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সলৈকে এনেকৈ সংখ্যাকেইটা আহিব পাৰে অৰ্থাৎ ইয়াৰ পৰা আমি জানো মৌলিক সংখ্যা দুই এটা আছে তিনি এটা আছে ফাইভ এটা আছে অৰ্থাৎ তিনিটা মৌলিক সংখ্যা আছে অৰ্থাৎ ইয়াত মুঠ সম্ভাৱ্য ফলাফলৰ সংখ্যা ছিক্স তাৰে মাজত কিমান উঠিব এটা দুটা যিহেতু তিনিটা হ'ল অৰ্থাৎ থ্ৰী বাই ছিক্স এইটো যদি আমি কেলকুলেশ্যন কৰোঁ কিমান হয় ওৱান বাই টু অৰ্থাৎ হাফ ইয়াৰ সম্ভাৱিতাটো কিমান হ'ব হাফ এইটো ক'ত আছে অপশ্যন ডিত আছে সেইকাৰণে ডি অপশ্যনটো হ'ল ইয়াৰ শুদ্ধ উত্তৰ